নগাঁওয়ের কৃষিজীবী এবং পশুপালক জনগণের জন্য ভালো খবর নগাঁওয়ের লক্ষ্মীনগরের চারালিতে শুক্রবারে নগাঁও ভেটেরিনারি ক্লিনিক নামের পশু চিকিৎসা এবং পরামর্শ সেবা কেন্দ্রের উদ্বোধন হয় উক্ত অনুষ্ঠানে মুখ্য অতিথিরূপে উপস্থিত ছিলেন নগাঁও বটদ্রব্য সমষ্টির বিধায়ক রূপক শর্মা ফিতা কেটে ক্লিনিকের উদ্বোধন করেন তিনি নগাঁওয়ের গীতার্থ প্রতিম বড়া এবং ডক্টর লক্ষ্মীপ্রসাদে বড়ালি নিজের প্রচেষ্টায় নগাঁওবাসী জনগণের সেবার জন্য এই অত্যাধুনিক ক্লিনিকের উদ্বোধন করেন এই ক্লিনিকে অস্ত্রোপচার করার সাথে সকল ধরনের ধরনের ঔষধ উপলব্ধ হবে বলে জানান সত্ত্বাধিকারী যার জন্য আজ হঠাৎই দেখা যাওয়া পশুধরের রোগের জন্য পশুপালকের তাৎক্ষণিকভাবে উন্নত চিকিৎসা তথা উন্নত ঔষধপত্র পেতে সম্ভব হবে নগাঁওয়ে অত্যাধুনিক সুবিধাযুক্ত নগাঁও পশু চিকিৎসা এবং পরামর্শ সেবা কেন্দ্রের উদ্বোধন নগাঁওয়ের গীতার্থ প্রতিম বড়া এবং ডক্টর লক্ষ্মী প্রসাদ ভরালী নিজের প্রতিষ্ঠায় নগাঁওবাসী জনগণের সেবার উদ্দেশ্যেই এই অত্যাধুনিক ক্লিনিক ট্রেনের উদ্বোধন করেন লক্ষ্মীনগর চারলিতে ভেটেরিনারি ক্লিনিক নামের এই পশু চিকিৎসা এবং পরামর্শ সেবা কেন্দ্রের উদ্বোধন করা হয় আজি নগাঁও শহরের লক্ষ্মীনগর চারিআলিতে নগাঁও ভেটেরিনারি ক্লিনিক বলে এখন বিশেষ করে আমার এনিমেল সরের জড়িত বিভিন্ন ধরনের খাদ্যৰ বা ঔষধও লাগে এক পাক নির্ভরযোগ্য প্রতিষ্ঠান আজ মুকলি হল যে ভাব আমার ব্যক্তি বিশেষকৈ ঘৰত কুকুৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ আমাৰ জীৱ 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 জন্তু বহি ৰাখিছে তেওঁলোকৰ কাৰণে এইখন খুব নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ইয়াৰ সকলো ধৰণৰ সুবিধাখিনি পাব আৰু ইয়াত যিখিনি পৰামৰ্শ লাগে পৰামৰ্শ ল'ব পাৰিব গতিকে মই এই নগাঁও ভেটেনেৰি ক্লিনিকত মই উত্তৰদ কামনা কৰিছোঁ আজি আমি নগাঁও জিলাত লক্ষীনগৰ চাৰিআলিত পোনপ্ৰথমবাৰৰ বাবে এখন পূৰ্ণাংগ ভেটেনেৰী ক্লিনিক শুভাৰম্ভ কৰিবলৈ হৈছে ইয়াত আচলতে আমাৰ পোহনীয়া সকলো ধৰণৰ জীৱ জন্তুৰ চিকিৎসাৰ লগতে সকলো ধৰণৰ ঔষধ প্ৰতিষেধক আৰু আমাৰ পশু খাদ্য ইয়াত উপলব্ধ হ'ব আৰু বিশেষকৈ আমাৰ পোহনীয়া যি স্মল এনিমেল স্মল এনিমেল বিশেষকৈ কুকুৰ আৰু মেকুৰী বা কোন্য যিবিলাক সৰু এনিমেল ইয়াৰ চিকিৎসা বিশেষভাৱে কৰা হ'ব ইয়াত সকল ধরনের সুবিধা উপলব্ধ হব ডেলি ট্রিটমেন্টর ভেক্সিশন আর প্রিভেন কারণে তারপর ডিওমিং যিটো আমার এনিমেল স্মল এনিমেল ক্যাস্ট্রেশন স্মল এনিম লগতে ব্লাড টেস্টর ব্যবস্থা করা হব পর্যায়ক্রমে তারপর আমার যে আমার আনএমপ্লয়েড ইয়ুথ আছে কারণে আমি এটা বিশেষ কনসালটেন্সি সার্ভিস আৰম্ভ কৰিছোঁ ইয়াত যিসকল নিবনুৱা যুৱকে তেওঁলোকে বেংকৰ ঋণৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ বিচাৰে তেওঁলোকৰ কাৰণে ডেইৰী ফাৰ্মিং পল্ট্ৰি ফাৰ্মিং গোটাৰী বা পিগাৰী ফাৰ্মিঙৰ কাৰণে যিখিনি প্ৰাৰম্ভিক ডি পি আৰ ধৰি যিখিনি প্ৰয়োজন হয় সেইখিনি সকলো আমি ইয়াত উপল উপল কৰিম বুলি ভাবিছোঁ তাৰ উপৰি আমি যিখিনি অনলাইন ট্ৰেইনিঙৰ ব্যৱস্থা যিটো এচেঞ্চিয়েল যিটো আমাৰ প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰামৰ কাৰণে যিটো থাৰ্ আপ টু থাৰ্টি ফাইভ পাৰ্চেণ্ট ছাবচিডিৰ যি ব্যৱস্থা আছে ডেইৰী ফাৰ্মিঙে হওক বা পিগাৰী পল্ডি বা গোটাৰীৰ ক্ষেত্ৰত গতিকে ইয়াৰ কাৰণে আমাৰ নিবনুৱা যিখিনি যু যুৱক বেংকৰ ঋণৰ কাৰণে যিটো ট্ৰেইনিঙৰ ব্যৱস্থা অনলাইন ট্ৰেইনিঙৰ ব্যৱস্থাটো আমি পৰ্যায়ক্ৰমে আৰম্ভ কৰিম যিটো আমাৰ ছাবচিডি পাবৰ কাৰণে অত্যন্ত এটা জৰুৰী ইয়াৰ অবিহনে ছাবচিডিটো ট্ৰেইনিঙৰ অবিহনে ছাবচিডিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে আগ আগবঢ়ায় তাৰোপৰি আমি যিটো আমি প্ৰাথমিক পৰ্যায়ত আৰম্ভণি কৰিছোঁ যদি আমি ইয়াত ছাকচেছ হওঁ এই ভেটেনেৰি ক্লিনিকছৰ জৰিয়তে আমাৰ যদি জনসাধাৰণক আমি ৰাইজৰ কাৰ্ডহে আমি আগবাঢ়ি আহিছোঁ যিটো আমি অভাৱ অনুভৱ কৰিছিলোঁ মই যিহেতু যোৱা দুবছৰ প্ৰায় দুবছৰ মই নগাঁও সদৰ চিকিৎসালয়ত চিকিৎসক হিচাপে আছিল তেতিয়া মই কিছুমান অভাৱ অনুভৱ কৰিছিলোঁ যিখিনি কাৰণে আমি গুৱাহাটীলৈ পঠাবলগীয়া হয় পোহনীয়া জীৱ জন্তুৰ চিকিৎসাৰ ক্ষেত্ৰত আমি সেই অসুবিধাখিনি আমি যিমান পাৰোঁ ইয়াত দূৰ কৰিবৰ কাৰণে যিখিনি সা সুবিধা ভৱিষ্যতে আমি ইয়াত আগবঢ়াম বুলি ভাবিছোঁ তাৰোপৰি আমি পৰ্যায়ক্ৰমে আমাৰ এই যি এণ্টাৰপ্ৰাইজৰ জৰিয়তে আমি এই মিলচ এনিমেল যিবিলাক উন্নত জাতৰ গাই গৰু আমি যিবিলাক আমি অসমৰ বাহিৰৰ পৰা অনাৰ ব্যৱস্থা কৰিম পৰ্যায়ক্ৰমে আৰু যিখিনি যন্ত্ৰ পাতি আমাৰ দেৰি ফাৰ্মিঙৰ কাৰণে যি প্ৰয়োজন হয় বিশেষকৈ মিল্কিং মেচিন বা আনুষংগিক যিখিনি যন্ত্ৰ পাতিৰ জৰিয়তে মডাৰ্ণ যিটো ফাৰ্মিং ছিষ্টেমত প্ৰয়োজন হয় সেইখিনিও আমি ইয়াত উপলব্ধ কৰাম বুলি ভাবিছোঁ যিহেতু আমাৰ নগাঁৱত এই বস্তুখিনি আজিলৈকেও উপলব্ধ হোৱা নাই গতিকে মই এই ক্ষেত্ৰত ৰাইজৰ সহ সহযোগিতা বিচাৰিছোঁ আৰু যিহেতু আমি এই সকলো দিনতে আমি চাৰ্ভিচ চাম ইয়াত দিম বুলি ভাবিছোঁ পুৱা দহ বজাৰ পৰা সন্ধ্যা আঠ বজালৈকে গতিকে ৰাইজক অনুৰোধ জনাইছোঁ যে এই ইয়াত যিহেতু জীৱ জন্তুৰ সকলো ধৰণৰ চিকিৎসাৰ লগতে প্ৰতিষেধক খাদ্য ইয়াত এটা উপযুক্ত মূল্যত ৰাজ্যক যোগান ধৰা হ'ব গতিকে এই সুবিধাখিনিৰ জৰিয়তে আমাৰ নগাঁৱৰ তাঁতকীয়া ৰাইজ বিশেষভাৱে উপকৃত হ'ব বুলি ভাবিছোঁ আৰু মোৰ ফোন নম্বৰটো অলৰেডি ইয়াত উপলব্ধ নাইন ফ'ৰ থ্ৰী ফাইভ ওৱান ছিক্স ফ'ৰ জিৰ' ছেভেন ফাইভ গতিকে ইয়াত আমাৰ যিসকল নিবনুৱা যুৱক তথা পশুপালক তেওঁলোকে মোৰ লগত সকলো সময়তে নগাঁও থাকে বিভূতি বৰাৰ ৰিপ'ৰ্ট তাজা খবৰ আছা